নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে ৰাতিপুৱা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটীত কৃত্ৰিম বানপানী। গুৱাহাটীত দুদিন ধৰি বানপানীত আবদ্ধ হৈ পৰিছে জনতা। সাহায্যৰ নামত দিয়া হৈছে গুৱাহাটী মহানগৰীৰ লোকসকলক 2 বটল পানী, এপেকেট বিস্কুট আৰু 2ডাল মমবাতি। এই মুহূৰ্তত জনাই আছো ব্ৰেকিং নিউজ, কিয়নো গুৱাহাটী মহানগৰীত বান পৰিস্থিতি অপৰিৱৰ্তিত। কৃত্ৰিম বানে জুৰুলা কৰিছে গুৱাহাটী মহানগৰীত আৰু তাৰ মাজতেই গুৱাহাটী মহানগৰীৰ জলবন্দী লোকসকলক সাহায্যৰ নামত দিয়া হৈছে 2 বটল পানী, এপেকেট বিস্কুট আৰু 2ডাল মমবাতি। গুৱাহাটীৰ প্ৰান্তে প্ৰান্তে নিশাও অবৰ্ণনীয় পৰিৱেশ। লঘুনে ভোকে তাকিবলগীয়া হৈছে অনিল নগৰ, নবীন নগৰবাসী। গুৱাহাটী দুদিন ধৰি বানপানীত আবদ্ধ হৈ পৰিছে জনসাধাৰণ। সাহায্যৰ নামত দিয়া হৈছে 2 বটল পানী, এপেকেট বিস্কুট আৰু 2ডাল মমবাতি। আন এটা ডাঙৰ খবৰ হৈছে এইবাৰ মন্ত্ৰী পীযুষ হাজৰিকাই এটা ডাঙৰ মন্তব্য কৰিছে। লোকসভা নিৰ্বাচনত আমি 11খন আসনত জয়লাভ কৰিম বুলি মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। কংগ্ৰেছে মানুহক শপত খুৱাই ব্লেকমেইলিঙৰ ৰাজনীতি কৰিছে। সংখ্যালঘু লোকৰ আধিপত্য থকা সমষ্টিতহে কংগ্ৰেছে হয়তো এটা চিটত জিকিব পাৰে। কৰ্ণাটক মডেল নহয়, অসম মডেলৰ কথা ভাবক, এই মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ। আগন্তুক লোকসভা নিৰ্বাচনত আমি 11খন আসনত জয়লাভ কৰিম আৰু আসনৰ সংখ্যা 12খনো হ'ব পাৰে বুলি মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। এই মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ। পেট্ৰল ডিপুত তেল ফ্ৰী দিয়া, ৰন্ধন গেছৰ চিলিণ্ডাৰ ফ্ৰী দিয়াৰ বাবেই কংগ্ৰেছে শপত লোৱা কাৰ্যই বিজেপিক হলটেকত পেলাব নেকি বুলি সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত মন্ত্ৰী পীযুষ হাজৰিকাই ওলোটাই শপত কোনে দি আছে বুলি প্ৰশ্ন কৰি আগতেই কংগ্ৰেছৰ চৰকাৰ আহিব লাগিব, তেতিয়াহে তেওঁলোকৰ শপতে কাম কৰিব বুলিও কটাক্ষ কৰি মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। প্ৰসংগক্ৰমে মন্ত্ৰী পীযুষ হাজৰিকাই ইণ্ডিয়া টিভি আৰু CNN অপিনিয়ন পলত কথা উল্লেখ কৰিছে। তেওঁ কয় যে সমীক্ষা তেওঁলোকে প্ৰকাশ কৰা মতেই অসমৰ লোকসভা নিৰ্বাচনত বিজেপিয়ে এইবাৰ 12খন আসন পাব। অপিনিয়ন পোল ফলিয়াই, এক্সিট পোল ফলিয়াই বেছিভাগ মানুহে এয়া জানে। ইণ্ডিয়া টিভি আৰু CNN অপিনিয়ন পোলে বৃহস্পতিবাৰে কৈছে যে অসমত বিজেপিয়ে 12খন আসন জিকিব। আৰু আমি আগৰে পৰা কৈ আহিছোঁ, মইতো বহুবাৰ কৈ আছো, মুখ্যমন্ত্ৰীও বহুবাৰ কৈ আছে, গতিকে লোকসভাত 14খনৰ যদি 12খনত জিকো, বিধানসভা নিৰ্বাচনতো 100খনৰ ওপৰত জিকিম বুলি মন্তব্য কৰা হৈছে। গতিকে কংগ্ৰেছে শপত যে কাৰোবাক দিছে, শপত খোৱা মানুহখিনিয়ে প্ৰথমে ভোট দিয়কচোন তেওঁলোকক বুলি কটাক্ষ কৰিছে। মন্ত্ৰীগৰাকীয়ে পুনৰ কয় যে কংগ্ৰেছে মানুহক শপত দি ব্লেকমেইলিং কৰিব লগা হৈছে, শপত দি তেওঁলোকে ব্লেকমেইলিঙৰ ৰাজনীতি কৰিছে বুলি মন্তব্য পীযুষ হাজৰিকাৰ। কংগ্ৰেছৰ বিনামূলীয়া বিদ্যুতৰ প্ৰসংগতো মন্ত্ৰীগৰাকীয়ে মন্তব্য আগবঢ়াইছে। কংগ্ৰেছক তীব্ৰ সমালোচনা কৰি মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে কংগ্ৰেছে বিদ্যুৎ ফ্ৰী দিম বুলি কয়, তেওঁলোকৰ চৰকাৰ আহিলেহে দিব। 15 বছৰে চৰকাৰ আছিল কংগ্ৰেছৰ, তেতিয়া ফ্ৰী দিছিল নেকি তেওঁলোকে? য'ত কংগ্ৰেছৰ চৰকাৰ আছে তাত দিছে নেকি? আজি ৰাজস্থানত যাওক, তাত অসমত কৈ 16-17 টকা পেট্ৰল ডিজেলৰ দাম বেছি। ৰাজস্থানত কেইবাদিন আগলৈকে 109 টকা আছিল পেট্ৰলৰ দাম, অসমত 97 টকা। কংগ্ৰেছ শাসিত ৰাজ্যত পেট্ৰলৰ দাম বেছি আৰু তেওঁলোকে ডাঙৰ ডাঙৰ কথা কয় বুলি মন্ত্ৰী পীযুষ হাজৰিকাই কংগ্ৰেছক সমালোচনা কৰিছে। প্ৰথমে তেওঁলোকে য'ত শাসন কৰিছে তাত পেট্ৰল ডিজেলৰ দাম কমাওক, তাতেই গেছ ফ্ৰী দিয়ক, তাতে বিদ্যুৎ ফ্ৰী দিয়ক বুলি মন্ত্ৰী পীযুষ হাজৰিকাই মন্তব্য কৰিছে। সাংবাদিকে উত্থাপন কৰা কৰ্ণাটক মডেল সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে কয় যে কৰ্ণাটকত একো হোৱাই নাই, কৰ্ণাটকত আপোনালোকে দেখাই নাই। ডেপুটি CMে কৈছে
যে তাত উন্নয়নৰ পইচা এইবাৰ এটকাও নাই। কৰ্ণাটকৰ ডেপুটি CM জনে অসহায়ভাৱে কৈছে যে বেংগালুৰুৰ উন্নয়নৰ কাৰণে 100 টকাও এটাও নাই। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে লাখ লাখ শিক্ষকলৈ এবাৰ শেষ সকিয়নি শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। লাখ লাখ শিক্ষকলৈ শেষ সকিয়নি দিছে এইবাৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। চৰকাৰে নিয়মিত দৰমহা দি আহিছে, যিহেতু শিক্ষকসকলেও নিজৰ কৰ্তব্য পালন কৰিব লাগিব। শিক্ষা সেতু এপৰ জৰিয়তে শিক্ষক আৰু শিক্ষাৰ্থীৰ ওপৰত নজৰ ৰাখিছে চৰকাৰে। 90% শিক্ষক আৰু ছাত্ৰৰ উপস্থিতি উপলব্ধ হৈছে শিক্ষা সেতু এপত। প্ৰতিখন বিদ্যালয়ৰ শিক্ষক ছাত্ৰ উপস্থিতি এতিয়া মই মোবাইলৰ জৰিয়তে জানিবলৈ সক্ষম হৈছো বুলি শিক্ষামন্ত্ৰীয়ে মন্তব্য কৰিছে। কোনো বিদ্যালয়ৰ কোনো এজন ছাত্ৰ বিদ্যালয়ত উপস্থিত থকা নথকা এতিয়া গম পাই যাও। বৰপেটাত প্ৰায় 11 শতাধিক শিক্ষক উপস্থিত নাই। লোকেশ্যন নোপোৱা অভিযোগ মিছা বুলি প্ৰকাশ কৰিছে ৰণোজ পেগুৱে। বিদ্যালয়লৈ নোযোৱা শিক্ষকসকলেই শিক্ষা সেতু এপক লৈ আপত্তি কৰিছে। শিক্ষকসকলৰ অনুপস্থিতিৰ কাৰণ বিশ্লেষণৰ নিৰ্দেশ শিক্ষা বিষয়াক। আন এটা ডাঙৰ খবৰ হৈছে দিন দুপৰতে কলেজীয়া ছাত্ৰীক অপহৰণৰ চেষ্টা কৰা হৈছে। ই ৰিক্সাত গৈ থাকোঁতেই ছাত্ৰীগৰাকীৰ মুখত চেতনাশক দ্ৰব্য স্প্ৰে কৰে ই ৰিক্সা চালকে। ই ৰিক্সা চালক আৰু তেওঁৰ এজন সহযোগীয়ে ছাত্ৰীগৰাকীক অপহৰণৰ চেষ্টা চলাইছিল। নগাঁও ছোৱালী মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰীক অপহৰণৰ অপচেষ্টা চলাইছে ৰিক্সা চালকে। নিজান পথৰ সুযোগ লৈ অপহৰণৰ চেষ্টা চলাইছিল ই ৰিক্সা চালকে। অৱচেতন অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ছাত্ৰীগৰাকীক। ঘৰৰ অভিমুখী ই ৰিক্সাত গৈ থাকোঁতে ছাত্ৰীগৰাকীৰ লগত এনে ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে ST SC OBC সকলৰ বাবে এটা ভাল খবৰ, এটা ডাঙৰ খবৰ, কিয়নো সকলো ধৰণৰ চৰকাৰী বিভাগৰ অস্থায়ী চাকৰিত ST SC আৰু OBC লাভ কৰিব সংৰক্ষণ। উচ্চতম ন্যায়ালয়ত এই সম্পৰ্কে অৱগত কৰিছে কেন্দ্ৰ চৰকাৰে। সকলো মন্ত্ৰালয়লৈ ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে প্ৰেৰণ কৰিছে নিৰ্দেশনা। টিকাভিত্তিক চাকৰিৰ ক্ষেত্ৰত ST SC OBCৰ বাবে সংৰক্ষণৰ সিদ্ধান্তক কাৰ্যকৰী কৰিবলৈ নিৰ্দেশ। 45 দিন বা তাতকৈ অধিক দিনৰ অস্থায়ী চাকৰিত থাকিব সংৰক্ষণৰ ব্যৱস্থা। ইমৰান আহমেদ নামৰ সামাজিক কৰ্মীজনে উচ্চতম ন্যায়ালয়ত দাখিল কৰিছিল PIL। ST OBC আৰু SC সকলৰ বাবে এটা ডাঙৰ খবৰ, কিয়নো সকলো ধৰণৰ চৰকাৰী বিভাগৰ অস্থায়ী চাকৰিত ST SC আৰু OBC সকলে লাভ কৰিব সংৰক্ষণ। আন এটা ডাঙৰ খবৰ হৈছে পুনৰ ৰেল বিভাগৰ দুৰ্ঘটনা। পুনৰ ৰেলৱে ট্ৰেকত বৃহৎ শিল। এবাৰ ভয়ংকৰ দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা কৰিছে এখন ৰেল। পুনৰ ৰেল বাগৰুৱাৰ চেষ্টা। দুৰ্বৃত্তই ৰেল বাগৰুৱাৰ চেষ্টা কৰিছিল। মহাৰাষ্ট্ৰত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পুনে মুম্বাই ৰেলৱে ট্ৰেকত দুৰ্বৃত্তই সংস্থাপন কৰিছিল বৃহৎ শিল। ৰেলৱে ট্ৰেকৰ 4-5 ঠাইত সংস্থাপন কৰিছে বৃহৎ শিল। কোনোমতে ৰক্ষা পৰিছে ৰেলখন।